মাননীয় সাংবাদিক বন্ধুসকল আমাৰ বিৰোধী দলপতি ডাঙৰীয়া আমাৰ মিডিয়া চেলৰ চেয়াৰমেন বেদৱত বৰা ডাঙৰীয়া আমাৰ জ্যেষ্ঠ মুখপাত্ৰ শৰ্মা ডাঙৰীয়া আপোনালোকে আজি দিনটো আমাৰ ওপৰত চকু ৰাখিছে তাৰ কাৰণে মই পোন প্ৰথমে আপোনালোকক ধন্যবাদ দিছোঁ আজি আমি তিনিদিন ধৰি আমাৰ দলৰ ভৱিষ্যত কাৰ্যপন্থা কি হ'ব দুহেজাৰ ছাব্বিছলৈকে আমাৰ কাৰ্যসূচী কেনেকুৱা হ'ব আৰু জনসাধাৰণৰ কোনবিলাক বিষয়ক লৈ পেলাই আমাৰ বিৰোধীৰ যিটো শক্তিশালী দায়িত্ব আমি আহি থকা সময়ত পালন কৰিবলগীয়া আছে বিধানসভাত লোকসভাত বা ৰাজপথত ৰাইজৰ লগত সেই গোটেই কথাখিনিৰ ওপৰত আমাৰ পলিটিকেল এফেয়াৰ্চ কমিটি আমাৰ মাননীয় সাংসদসকল মাননীয় বিধায়কসকল চৌবিছ চনৰ লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা প্ৰাৰ্থীসকল আৰু অসমৰ প্ৰায়কেইটা জাতি জনগোষ্ঠী উপজাতি প্ৰতিনিধি আমি লৈ পেলাই আজি প্ৰায় ন বজাৰ পৰা এতিয়া ছয় বজালৈকে প্ৰায় ন ঘণ্টা সময় এক মস্তিষ্ক মন্থন বেনিষ্টম আমি আমাৰ নিজৰ মাজতে কৰিছো আৰু আমি বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত যিটোৱে দলৰ ভৱিষ্যতৰ দিগ নিৰ্ণয় কৰিব আমি তেনেকুৱা সিদ্ধান্ত আজি গ্ৰহণ কৰিছোঁ আজিয়ে গোটেই কথাখিনি মই কৈ দিয়াটো সম্ভৱ নহ'ব আমি খুব সোনকালে জোনাইৰ পৰা শুনাই লৈ যি যাত্ৰা হ'ব আৰু সেই যাত্ৰাত মুক্ত কণ্ঠে জন বৰ্জন হব বহু মানুহে বহু কথা কবলৈ সুযোগ পোৱা নাই কি যন্ত্ৰণাত ৰাইজে সময় কটাই আছে কিছুমান অঞ্চলৰ বাসীয়ে কেনেকে সময় পাৰ কৰিবলগীয়া হৈছে বানপানীৰ কাৰণে আৰু আমাৰ জাতিটোৰ মাজত অবিশ্বাস সংশয় এটা বাতাৱৰণ সৃষ্টি কৰিবৰ কাৰণে যি ষড়যন্ত্ৰ চলি আছে তাক আমি কেনেকে প্ৰতিহত কৰিম এই গোটেইখিনি সম্পৰ্কত আজি মই দলৰ সভাপতি হিচাপে অত্যন্ত সুখী যে আমি ছটা আজি গ্ৰুপ কৰিছিলোঁ জিতেন্দ্ৰ সিং ডাঙৰীয়াৰ পৰামৰ্শ মতে আমাৰ এ আই চি চি জেনেৰেল চেক্ৰেটাৰী জিতেন্দ্ৰ সিং ডাঙৰীয়া দুগৰাকী সম্পাদক পৃথিৱীৰাজ চাথে ডাঙৰীয়া জিকা সুপাৰীয়া ডাঙৰীয়া তেওঁলোকৰ তত্বাৱধানত আমি আজি ছটা গ্ৰুপ আমাৰ নেতৃত্ব দিছিলে এটা গ্ৰুপক আমাৰ দেৱবত শইকীয়া ডাঙৰীয়াই এটা গ্ৰুপক আমাৰ নেতৃত্ব দিছিলে গৌৰৱ গগৈ ডাঙৰীয়াই এটা গ্ৰুপক নেতৃত্ব দিছিলে ৰকিবুল হুছেইন ডাঙৰীয়াই এটা গ্ৰুপক নেতৃত্ব দিছিলে প্ৰদূষ বৰদলৈ ডাঙৰীয়াই এটা গ্ৰুপক নেতৃত্ব দিছিলে আমাৰ জাকিৰ হুছেন চিকদাৰ ডাঙৰীয়াই আৰু এটা গ্ৰুপক নেতৃত্ব দিছিলে আমাৰ ববিতা শৰ্মা ডাঙৰীয়ান আমি ছটা ভাগত এই গোটেই ষাঠিগৰাকী আমাৰ আজি যি নিমন্ত্ৰিত আমাৰ ৰাজ্যখনৰ বিভিন্ন পৰ্যায়ৰ নেতা আমি ছটা গ্ৰুপত ভাগ হৈ লৈ আমি গোটেই চিন্তা চৰ্চাৰ বিষয়খিনি স্বভাগ কৰি তেখেতসকলে ন ঘণ্টা মন্থনৰ পিছত প্ৰতিটো গ্ৰুপে আমাক যিটো ৰিপৰ্ট দিছে সেই ৰিপৰ্টৰ ওপৰত ভিত্তি কৰি আমাৰ প্ৰদেশ কংগ্ৰেছ জিলা কংগ্ৰেছ ব্লক কংগ্ৰেছ চলিব লগতে পঞ্চায়ত নিৰ্বাচনৰ ক্ষেত্ৰত ডিলিমিটেশ্যনৰ পৰৱৰ্তী সময়ত বিধানসভাত ডিলিমিটেশ্যন আৰু পঞ্চায়ত ডিলিমিটেশ্যনৰ পাছত যিটো ৰাজ্যখনৰ যিটো জনগাঁথনি পৰিৱৰ্তন সমষ্টিভিত্তিক পঞ্চায়তৰ সীমা পৰিৱৰ্তনৰ লগে লগে যি ৰাজনৈতিক কৌশল পৰিৱৰ্তন স্থিতি পৰিৱৰ্তন এই গোটেইখিনিৰ ওপৰত কংগ্ৰেছ দলে যিটো আমাৰ নিজস্ব দলীয় শক্তি তাক আমি বৃদ্ধি কৰিবৰ কাৰণে আমি যিখিনি বিষয় আটাইতকৈ গুৰুত্বপূৰ্ণ সেইখিনি আজি আমাৰ দলৰ নেতাসকলে কালেক্টিভলি প্ৰতিখন টেবুলৰ পৰা যেতিয়া দেৱব্ৰত শইকীয়া ডাঙৰীয়াকৈ বিষয় উত্থাপন কৰিছে তাৰ ওপৰত আকৌ বাকীসকলে এডিটিং সম্পাদনাৰ কাৰণে সংশোধনৰ কাৰণে প্ৰস্তাৱ আনিছে যে দেৱব শইকীয়া ডাঙৰীয়া কমিটিখনে যিখিনি কথা কৈছে তাত এইকেইটা প্ৰযোজন হ'ব লাগে বা এইকেইটা বাদ দিব লাগে তেনেকে প্ৰতি ছ আমাৰ যি ছগৰাকী কনভেনৰ আমি আজি দিছিলোঁ সেই ছগৰাকীৰ বিভিন্ন প্ৰস্তাৱৰ ওপৰতো পৰ্যালোচনা কৰি আমি আজি এটা ৰোডমেপ তৈয়াৰ কৰিলো যিটো বিশেষকে সভাপতি হিচাপে মোৰ কাৰণে আৰু আমাৰ প্ৰদেশ কংগ্ৰেছৰ কাৰণে আহি থকা সময়ত এটা সুন্দৰ পথ নিৰ্দেশনা আজি আমি পালো আৰু আমি আহি থকা সময়ত সেই কামখিনিৰ মাজেদি আমি আগবাঢ়ি যাম চবতচে কিন্তু গুৰুত্বপূৰ্ণ কথাটো হল যে গোটেইবিলাক আলোচনাৰ মাজত কিন্তু এটা কথা নিৰ্ণায়ক হল যে এই চৰকাৰখনৰ মুৰব্বী গৰাকীৰ যিটো ভ্ৰষ্টাচাৰ আৰু দুৰ্নীতি সেইটোৱে অসমৰ মানুহৰ চকু কপালত উঠাইছে আৰু সেই চৰকাৰখনৰ মুৰব্বীজনৰ আমি শৰৎ সিংহ ডাঙৰীয়াক দেখিছিলো মুখ্যমন্ত্ৰী আসনৰ পৰা পদত্যাগ কৰাৰ পিছত পুৱাটাৰৰ পৰা ওলাই যাওঁতে এটা চুটকেচ লৈ পেলাই চিটি বাছেৰে ঘৰলৈ গৈছিল এজন মুখ্যমন্ত্ৰী আমি দেখিছিলো শৰতসিংহ ডাঙৰীয়া সেইখন আসনত বহি থকা চৰকাৰখনৰ মুৰব্বীজনৰ যি পৰ্বতোষম দুৰ্নীতি আৰু ভ্ৰষ্টাচাৰ সেইটোৱে হব আহি থকা সময়ত আটাইতকে ডাঙৰ বিষয় বাকী কথাখিনি আমি সময়ে সময়ে কম আপোনালোকে বেয়া নাপাব আমাৰ কেন্দ্ৰীয় নেতৃত্বৰ ফ্লাইটৰ সময় হৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে আগতে পঞ্চাশ চনত লোকপ্ৰিয় অনুসৰি মাত্ৰ বাৰ পাৰ্চেণ্ট মুছলমান আছিলে আজিৰ দিনত চল্লিশ পাৰ্চেণ্ট এইটোৱে পলিটিকেল সেইটো মই পাছত কম খালি মই এষাৰ মনত পেলাই দিছো এইগৰাকীয়ে সেইগৰাকী মুখ্যমন্ত্ৰী যিজনে কৈছিলে যে গুজৰাটৰ পানীৰ পাইপৰ মাজেদি মুছলমানৰ তেজ যায় ধন্যবাদ